আজি আমি আহিলোঁ মা ঘৰত দুৰ্গা পূজাৰ বন্ধ পাই পেটা ফুৰাবলৈ আহিছোঁ। কিন্তু এয়া বৌৱে নাঙল ধৰা বনাবলৈ পিঠা সানি আছে, এয়া দেউতাই দৰাপাত টঙাল সকলোবোৰ ৰেডি কৰি থৈছে, মায়ে পিঠা খুন্দি থৈছিলে। এয়া আমি সকলোৱে মিলি বান্ধি আছোঁ। এয়া পিঠাখিনি জুইত সিজাই আছে, এয়া মায়ে বহি আছে, দেউতাও মোবাইল চাই বহি আছে। এয়া ধুৰা চাং ওপৰত অলপ দেখাই থৈছোঁ। এয়া বেটাই লুডু খেলি আছে এনায়েক আৰু ভাই ভণ্টিয়েকৰ লগত। কিমান যে ভাল লাগে এনেকুৱা পৰিৱেশ। এয়া মায়ে হাঁহ মাৰিছে, এতিয়া চাফা কৰি আছে। যি জোঁৱায়েক নাতিয়েক আহিছে বুলি কিমান যে ফূৰ্তি কৰিছে। বেটাক মই এনেকুৱা এটা পৰিৱেশ দিবলৈ চেষ্টা কৰোঁ যাতে ঘৰৰ মানুহখিনিৰ লগত সকলোৰে লগত মৰমখিনি থাকে ডাঙৰ হ'লেও। এয়া মাহঁতৰ বাৰীত কোমোৰা লাগি আছে, এয়া মায়ে আদা আনিছে বাৰীৰ পৰা। এয়া মায়ে ৰান্ধিছে জুইত হাঁহৰ মাংস, বহুত টেষ্টি আছিল খাবলৈ। আমি ৰাতিয়ে গুচি আহিলোঁ 7 বজাত। এয়া মায়ে দি আহিছে কল পিঠা, ভজা পিঠা, এয়া নাঙল ধৰা পিঠা, কণী, হাঁহৰ কণী, মৰমৰ টোপোলাটো অলপ দেখাই দিলোঁ। মায়ে অহাৰ লগে লগে খাই লৈছে। আজি ভিডিঅ'টো ইমানেই, মেমৰি হিচাপে ৰাখি থ'লোঁ।